তেওঁ আগতে কৈ থৈ দিছিলে সাগৰ তলিত শুবলে মন, তো তেওঁ সাগৰ তলিতে শুইছে। আকাশে বতাহে তেওঁ এতিয়াও আছে, প্ৰত্যেকটো নিৰ্জীৱ আৰু জীৱ প্ৰাণীত তেওঁ সোমাই আছে। এটা পাথৰ, এডাল নাহৰৰ গছ, তোমাৰ বুকু, এটা পখিলা বা যিয়ে নহওক, সকলোতে জুবিন গাৰ্গ আছে। তে ঈশ্বৰ অমৰ হয়। আজি যদি শংকৰদেৱৰ কথা আমি পাতোঁ, আজি যদি মাধৱদেৱৰ কথা আমি পাতোঁ, আজি যদি আমি কথা পাতোঁ গৌতম বুদ্ধৰ, আজিৰ পৰা আহিব লগা যুগ যুগান্তৰলৈকে জুবিন গাৰ্গৰ নাম লোৱা হ'ব, জুবিন গাৰ্গৰ গান শুনি থকা হ'ব, জুবিন গাৰ্গ আকাশে বতাহেই বলি থাকিব, আৰু জুবিন গাৰ্গে নিজৰ শৰণস্থলী নিৰ্ধাৰিত নিজে কৰিছিলে যে মই সাগৰ তলিতেই শুম, বিলীন হৈ যাম, আৰু মই সাগৰতে বিলীন হৈ যাম। কাৰণ সাগৰৰ কোনো সীমা নাই, সাগৰ অপৰিসীম।